গুড মৰ্ণিং এভৰিওৱান, আমাৰ ইউটিউব চেনেল ব্লজম এক্সটিকা অফিচিয়েললৈকে আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আজি ৰাতিপুৱাটো খুব ধুনীয়া, বৰষুণ দি আছে আৰু এনেকুৱা এটা এনভাইৰনমেণ্টত য়োগা ছেশ্যন এটা কৰিবলৈ বহুত ভাল হয়নে নহয় বাৰু? সেইকাৰণে আমি আজি য়োগা ছেশ্যনটোত দুটাকৈ আকৌ নতুন আসন দেখুৱাম, একেবাৰে বেছিক। আৰু এই ধুনীয়া ৰাতিপুৱাটো আপোনালোকৰ খুব ধুনীয়া হওক আমি আশা কৰিছোঁ। সেইটো কাৰণে আমি আমাৰ আসনবোৰ এতিয়া দেখুৱাবলৈ ওলাইছোঁ। আমাৰ প্ৰথমটো আসন হ'ল বৃক্ষাসন, যিটো সকলোৱে কৰিব পাৰে। আহকচোন, বৃক্ষাসন কৰিবলৈ আমি প্ৰথমতে ভৰিখন উঠাই লওঁ আপুনি যিমানখিনি পাৰে। তাৰপিছত হাত নমস্কাৰ, লাহে লাহে আমি হাত ওপৰলৈ কৰোঁ। আৰু আমাৰ বেলেঞ্চ ৰাখিবলৈ আমি আমাৰ চকু আৰু মাইণ্ড এটা নিৰ্দিষ্ট ঠাইত ৰাখি ল'ম, যাতে আমি বহুত টাইমৰ কাৰণে ইয়াক বেলেঞ্চটো আমি ৰাখিব পাৰোঁ। তাৰপিছত হাত আহি বুকুৰ ওচৰত, দেন বেক টু ইয়ৰ পজিশ্যন। আমি একেখিনি কাম আনখন ভৰিয়ে কৰিম। ওৱান, টু, থ্ৰী। যিমানখিনি সময় আপুনি পাৰে থাকিবলৈ চেষ্টা কৰক। লাহে লাহে হাত বুকুৰ ওচৰলৈ, আকৌ আমি আগৰ পজিশ্যনলৈকে ফুৰিম। বৃক্ষাসনৰ লাভ বহুত আমাৰ। তাৰ ভিতৰত আমি ক'বলৈ হ'লে মই আজি বিশেষকৈ সৰু ল'ৰা ছোৱালীখিনিৰ কাৰণে দেখাইছোঁ, কাৰণ তেওঁলোকক বহুত এডভান্স লেভেল য়োগা মই দেখুওৱা নাই। আসনৰ কাৰণে আমি যদি বৃক্ষাসন কৰোঁ তেনেহ'লে আমাৰ প্ৰথমটো কাম হ'ল আমাৰ বডিত বেলেঞ্চ শক্তি বঢ়াব, আমাৰ বডিটো বেলেঞ্চ হোৱাত সহায় কৰিব। দ্বিতীয়টো হ'ল কনচেনট্ৰেশ্যন, আমাৰ মাইণ্ডটো কনচেনট্ৰেট কৰাত সহায় কৰে, লগতে মাইণ্ডটো শ্বাৰ্প কৰে, আমাৰ গোটেই নাৰ্ভ ছিষ্টেম ষ্ট্ৰং কৰে। গতিকে আপোনালোকেও ঘৰত ট্ৰাই কৰিব পাৰে, একেবাৰে সহজ। এতিয়া আমি আমাৰ দ্বিতীয় আসনটো দেখুৱাম। এইটো আসনৰ নাম হৈছে বীৰভদ্ৰাসন। এতিয়া আমি কৰিম বীৰভদ্ৰাসন। বীৰভদ্ৰাসনৰ বহুতটা ভাগ আছে, তাৰ ভিতৰত আমি আজি আটাইতকৈ সহজটো ল'ম। বীৰভদ্ৰাসন কৰিবলৈ আমি ভৰিখন কান্ধতকৈ অলপ বেছি মেলিম, হাত দুখন কান্ধৰ সমান, লাহেকৈ এখন ভৰি কটা ঘূৰাম আৰু আমাৰ মূৰটো ডিঙিটো ফুৰাম, আৰু লাষ্ট পজিশ্যনটো আমি বেণ্ড কৰিম। দুইখন হাত কান্ধৰ সমানত আমি এটা পইণ্টত ফ'কাচ কৰি ল'ম, আকৌ আমি আগৰ পজিশ্যনলৈকে ঘূৰি আহিম। একেখিনি কাম আমি আনটো ছাইডত কৰিম। বীৰভদ্ৰাসনৰ বেনিফিটছবোৰ ক'বলৈ হ'লে বীৰভদ্ৰাসনে আমাক মাইণ্ডটো কনচেনট্ৰেট কৰাত সহায় কৰে, বডি বেলেঞ্চ কৰে, লগতে আৰ্ম এণ্ড শ্বল্ডাৰ ষ্ট্ৰং কৰে। ইয়াৰ উপৰিও আমাৰ বেকৰ ষ্ট্ৰেংথ বঢ়াবলৈ আমি বীৰভদ্ৰাসন কৰিব পাৰোঁ, নাৰ্ভ ছিষ্টেম ভাল কৰে। সেয়েহে আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ, এইটো আসন পুৱা এবাৰ হ'লেও আপোনালোকে কৰক, আধা ঘণ্টা সময় দিয়ক আৰু আসনটো কৰক। আজিৰ ছেশ্যনটোত আমি দুটাকৈ আসন দেখুৱালোঁ আৰু দুইটা আসনেই মই ভাবিছোঁ আপোনালোকৰ কাৰণে উপকৃত হ'ব। আপোনালোক আশা কৰিছোঁ আপোনালোকে ঘৰত প্ৰেক্টিচ কৰিব, 20 মিনিট হ'লেও সময় লওক আৰু দুইটা আসন প্ৰেক্টিচ কৰক। আৰু যদিহে আপোনালোকে আমাৰ চেনেলটো ভাল পাইছে তেনেহ'লে লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক এণ্ড ছাবস্ক্ৰাইব কৰক। থেংক ইউ। ৰাতিপুৱাটো খুব ধুনীয়া হওক।